ৰাজ্যখনত 2606 জন মানুহ আমাৰ পদুকনাত মৃত্যু হৈছে আৰু ইয়াৰ উপৰি গুৱাহাটী মহানগৰীতে 237 মানুহ আমাৰ মাজৰ পৰা ইতিমধ্যে জানুৱাৰীৰ পৰা নৱেম্বৰলৈ মৃত্যু হৈছে। গতিকে এই তথ্যটোৱে আপোনালোকক কি বুজায় যে মানুহ আচলতে সজাগ আৰু যদি সচেতন নহয় এই এনেকুৱা ধৰণৰ পথ দুৰ্ঘটনা যদি সংঘটিত হৈ থাকিবলৈ হয় আমাৰ ৰাজ্যখনৰ লগতে আমাৰ দেশখনৰ কিমান ক্ষতি হ'ব পাৰে ৰাজ্যখনৰ। গতিকে আমি হাতুৰি অসম থকা পৰিবহণ বিভাগৰ ফালৰ পৰা আপোনালোকক অনুৰোধ জনাইছোঁ, সজাগ হওক, সতৰ্ক হওক। আমাৰ এটাই লক্ষ্য যাতে পথ সুৰক্ষা জীৱন ৰখাই সকলোৱে সজাগ হৈ গন্তব্য স্থানত পায়। এয়া উইণ্টাৰ ছিজন, 31 ডিচেম্বৰ বৰদিন, 1 জানুৱাৰী সমাগত মাঘ বিহু, বাপতি সাহোন স্বৰূপ অসমৰ মাঘ বিহু আহি আছে। ৰাইজক উৎসৱৰ সময়ত আৰু উইণ্টাৰ ছিজন শীতৰ সময়ত অকণমান উমাল হ'বলৈ বিচাৰি গৈ কোনোবাই মদ্যপান কৰি ভুল কৰি দিয়ে, বাহন চলায়। মদ্যপান কৰাটো বাধা নাই, কিন্তু বাহন চলোৱাটো মদ্যপান কৰি বাধা আছে আৰু বহুৱালি কৰাটো বাধা আছে। গতিকে আপোনালোকৰ জৰিয়তে ৰাইজলৈ আমি আবেদন নিবেদন, বিশেষভাৱে পেৰেণ্টছসকলক আবেদন নিবেদন কৰিছোঁ, আপোনালোকে উঠি আসামক কণ্ট্ৰল কৰিব, নিৰীক্ষণত ৰাখিব আৰু যিসকল লোকৰ ষ্টুডেণ্ট ল'ৰা ছোৱালী অসমৰ বাহিৰত মানে গুৱাহাটী বাহিৰত ইয়াত পৰি আছে তেনেকুৱা এক্সিডেণ্ট বেছি হয়, তেওঁলোক আনকণ্ট্ৰল হৈ থাকে। যদি আপোনালোকে অভাৰ টেলিফোনত ভিডিঅ' কল কৰি হ'লেও ল'ৰা ছোৱালীৰ লগত কণ্ট্ৰলত থাকে যাতে দুৰ্ঘটনা প্ৰতিৰোধ কৰিব পৰা যায়। আমি চৰকাৰী এজেঞ্চি হিচাপে 24 ঘণ্টাই পথত আছোঁ আৰু 24 ঘণ্টাই যাতে পথ সুৰক্ষাৰ কোনো ন্যূনতম কথাও যাতে ৰাইজৰ মাজলৈ নাযায় তেনেকুৱা নহওক বুলি ভাবি আমি আগবাঢ়ি গৈ আছোঁ। আপোনালোকে পাব্লিচিটি যথেষ্ট আগবঢ়াইছে, ইতিমধ্যে আমি পিকনিক স্পটসমূহত যথেষ্ট এৱাৰনেছ দিছোঁ আৰু কিছু বাইণ্ডিং দিছোঁ যে কোনো কাৰণতে পিকনিকত যোৱা গাড়ীসমূহ, ট্ৰেভেলাৰেই হওক, চিটি বাছেই হওক, শ্বেয়াৰ টেক্সিয়ে হওক, চালকসকলে মদ্যপান কৰিব নোৱাৰে। যদি মদ্যপান কৰি বাহন চলাইছে আৰু ডিটেক্ট হৈছে দেন RC লাইচেঞ্চ পাৰ্মিট সকলোবোৰ কেঞ্চেল হ'ব, নট ছাছপেনশ্যন, কেঞ্চেল সকীয়াই দিয়া হৈছে। আৰু পিকনিক স্পটত থকা যিবোৰ কমিটিবোৰক এৱাৰ কৰা হৈছে যাতে ইয়াতে কোনো মদ্যপান কৰা ব্যক্তি ওলোৱা নোৱাৰে, নিৰীক্ষণটো আৰু নিৰীক্ষণত ধৰা পৰিলে এইবোৰ এনচিয়াৰ কৰা হৈছে। যোৱাবেলিও কৰা হৈছিলে, আমি আশানুৰূপ ফল পাইছিলোঁ আৰু কোনো লোক দুৰ্ঘটনা হৈছিল কিন্তু মৃত্যুমুখত পৰা নাছিল। যোৱা পূজাৰ বেলিকাও দুৰ্ঘটনা সৰু সুৰা হৈছে কিন্তু কোনো লোক মৃত্যুমুখত পৰা নাই আৰু এইবেলিও আশা ৰাখিছোঁ। আমি চেলেঞ্জ আগবাঢ়িছোঁ, আমাৰ এছিষ্টেণ্ট কমিশনাৰ ছাৰ আমাৰ মাজত আছে, সদায় আছে, সদায় লাগি আছে আৰু গোটেই আমাৰ MBI বাহিনী, এনফৰ্চমেণ্ট বাহিনী আমি দিনে ৰাতি ৰাখি আছোঁ। মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্লগ প্ৰচেষ্টা আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।